মই বিশেষত গোটেই রাষ্ট্র জোকাৰি যোৱা আৰু রাষ্ট্রৰ ভাৰতবৰ্ষৰ মানুহে কাণ থিয় কৰি থোৱা মুড়ি ডাঙৰিয়াৰ পৰা শুনিব বিচৰা কেইটামান উত্তৰ দীঘলীয়া সময় পাৰ হৈ যোৱাৰ পাছতো আমি প্ৰধানমন্ত্ৰী ডাঙৰিয়া বা তদানীন্তন গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰিয়া বা নেশ্যনেল ছিকিউৰিটি এডভাইজাৰ অজিত ডোভাল ডাঙৰিয়াৰ পৰা আমি কিছু কথা স্পষ্টীকৰণ পাম বুলি আশা কৰিছিলোঁ আৰু সেই স্পষ্টীকৰণটো আমি এতিয়ালৈকে নোপোৱাৰ কাৰণে আমি দুটামান বিষয় সংবাদ মাধ্যমৰ জৰিয়তে আমি ৰাইজৰ সন্মুখলৈ আনিব বিচাৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰকো অৱগত কৰিব বিচাৰিছোঁ। এগৰাকী বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি বিজেপি দলৰ জ্যেষ্ঠ নেতা আৰু তিনিখন ৰাজ্যত ৰাজ্যপাল হিচাপে কৰ্মৰত থকা গুৱাহাট ৰাজ্যপাল আছিলে, মেঘালয়ৰ ৰাজ্যপাল আছিলে, জম্মু কাশ্মীৰৰ ৰাজ্যপাল আছিলে আৰু বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি সত্যপাল মালিক ডাঙৰীয়া। সত্যপাল মালিক ডাঙৰীয়া তিনিখন ৰাজ্যৰ ৰাজ্যপাল থাকোঁতে ঠিকে আছিলে, দীঘলীয়া সময় আৰ এছ এছ কৰি বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি হোৱালৈকে ঠিকে আছিলে। কিন্তু যেতিয়া সত্যপাল মালিক ডাঙৰীয়াই মোদী ডাঙৰীয়াৰ সম্পৰ্কত পুলৱামা সম্পৰ্কত এটা শিহৰণকাৰী অভিযোগ আনিলে যে পাঁচখন এয়াৰক্ৰাফ্ট যদি চি আৰ পি এফে বিচৰা মতে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে যদি যোগান ধৰিলেহেঁতেন তেতিয়াহ'লে আমি 40 জন সৈনিকক হেৰুৱাবলগীয়া নহ'লেহেঁতেন। আৰু যেতিয়া এই বিষয়টো কৰবেট অভয়াৰণ্যত ফটো শ্বপিং কৰি থকা মোদী ডাঙৰীয়াক দুঘণ্টাৰ পাছত সেই সময়ৰ জম্মু কাশ্মীৰৰ ৰাজ্যপাল সত্যপাল মালিক ডাঙৰীয়াই জনালে, তেতিয়া লগে লগে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ক'লে যে তুম চুপ ৰহ। ৰাজ্যপাল ডাঙৰীয়াক ক'লে যে এইটোত ভাৰত চৰকাৰৰ দোষ আছে, ভাৰত চৰকাৰৰ পাঁচখন ফ্লাইট দিয়া হ'লে এই ঘটনাটো নহয়। লগে লগে প্ৰধানমন্ত্ৰী উত্তৰ আছিলে তুম চুপ ৰহ। আৰু কিয় চুপ থাকিবলৈ কৈছিলে সেইটো আমি লোকসভা নিৰ্বাচনৰ সময়ত মোদী ডাঙৰীয়াৰ বক্তব্যত শুনিছিলোঁ। মোদী ডাঙৰীয়াই কৈছিলে যে নতুন প্ৰজন্মৰ যিসকল প্ৰথম ভোটাৰসকলে নিজৰ প্ৰথম ভোটটো পুলৱামা শ্বহীদ মৃত্যু হোৱা সৈনিকসকলৰ নামত দিব লাগে। ৰাজ্যপালক ক'লে চুপ থাকক আৰু তেখেতে নিৰ্বাচনী সভাত ক'লে যে 40 জন শ্বহীদৰ নামত দেশৰ প্ৰথম ভোটাৰকেইজনে প্ৰথম ভোটটো এই 40 জন শ্বহীদৰ শ্ৰদ্ধাঞ্জলি হিচাপে দিব লাগে। সত্যপাল মালিক ডাঙৰীয়াৰ বক্তব্যক সমৰ্থন জনাই কেইদিনমানৰ পাছতে সৰ্বোচ্চ সামৰিক সন্মানেৰে সন্মানিত জেনেৰেল শংকৰ ৰায় চৌধুৰী ডাঙৰীয়াই কৈছে ভাৰতবৰ্ষৰ সামৰিক বিভাগটোৰ তেওঁ সৰ্বোচ্চ পদত অধিষ্ঠিত আছিলে শংকৰ ৰায় চৌধুৰী ডাঙৰীয়া, যে এইটো ইণ্টেলিজেঞ্চ ফেলাৰ। আৰু ইণ্টেলিজেঞ্চ ফেলাৰ বুলি ৰাজ্যপাল সত্যপাল মালিক ডাঙৰীয়া আগতেই কৈছিলে যে প্ৰায় 300 কেজি 200 কেজি বাৰুদ 35 কেজি আৰ ডি এক্স লৈ এখন গাড়ী কেইবাদিনৰ পৰা তাত ঘূৰি ফুৰিছিলে হাই ছিকিউৰিটি জোন এলেকাত। সেইটো লৈ পেলাই কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে সেই গাড়ীখন কেতিয়াও চেক কৰা নাছিলে। অৰ্থাৎ এই কথাবিলাকৰ পৰা এইটো প্ৰতীয়মান হয় যে যিখন গাড়ীত বাৰুদ আৰু আৰ ডি এক্স লৈ পেলাই ঘূৰি ফুৰিছিলে কেইবাদিনো সেই গাড়ীখন কিয় চেক কৰা হোৱা নাছিলে। আৰু যিগৰাকী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিলে যে ৰাজহুৱা ধনৰ অপচয় হ'লে এইটো আমি সহ্য নকৰোঁ, কিন্তু তেখেতে 8 বছৰত 6,491 কোটি টকা এডভাৰটাইজমেণ্টত খৰচ কৰিছে। মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ পিছত 8 ইয়েৰ্ছত
6,491 কোটি টাকা এডভার্টাইজমেন্টত খরচ করেছে, কিন্তু পাঁচখন ফ্লাইট কিমান টাকা খরচ হল তেন যেটার কারণে 40 জন CRPFর জওয়ানে নিজের জীবন বিসর্জন দিবলগিয়া হল। আর যেটো কথা রাজ্যপালক চুপ করাই পেলায় পরবর্তী সময় নির্বাচনী সভাত তেখেতে ভূত ভিক্ষা খোঁজা আমি সকলে দেখিছিলোঁ। সেইকাৰণে আজি আমি দেখিছোঁ CBIয়ে সত্যপাল মালিক ডাঙৰীয়াক মাতি নিছে, জেৰা কৰিছে। আমি আশা কৰিছিলোঁ যে CBIয়ে প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো সুধিব যে কি কাৰণে সত্যপাল মালিক ডাঙৰীয়াৰ অভিযোগটো এনেকুৱা আহিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী এটা উত্তৰ দিব, ভাৰতবৰ্ষ ৰাজ্যক, তেতিয়াৰ গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়া। কিন্তু মাতিলে কিয়? ওলামা কেছটো থাকিবৰ কাৰণে, এতিয়া যিটো ৰিলায়েন্সৰ দালালি কৰিবৰ কাৰণে ৰাম মাধৱ ডাঙৰীয়াই সত্যপাল মালিকক লগ ধৰিছিলে, 300 কোটি টকা অফাৰ কৰিছিলে বুলি কৈছে, সেই কেছটোত মাতিছে। যদি একেজন মানুহৰ দুটা অভিযোগ, এটা অভিযোগ হৈছে দুৰ্নীতি সম্পৰ্কত, এটা অভিযোগ হৈছে 40 জন নেশ্যনেল ছিকিউৰিটি সম্পৰ্কত, যদি সত্যপাল মালিক ডাঙৰীয়াক CBIয়ে মাতিছে দুৰ্নীতি অভিযোগটো তদন্ত কৰিবৰ কাৰণে, ইটো অভিযোগত কিয় কথা সোধা পোছা নকৰে? আৰু যদি সত্যপাল মালিক ডাঙৰীয়াক সোধে ৰাম মাধৱক কিয় নুসুধিব, ৰিলায়েন্সক কিয় নুসুধিব? এই কথাখিনি আমি বিজেপিৰ কেন্দ্ৰীয় ৰাজ্য নেতৃত্বৰ পৰা আমি স্পষ্টীকৰণ বিচাৰিছোঁ। দ্বিতীয়তে, মোদী ডাঙৰীয়া আমাৰ প্ৰধানমন্ত্ৰী মনমোহন সিং ডাঙৰীয়াৰ নাম দিছিলে মনমোহন সিং, তেখেতৰ নাম দিছিলে। যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেখেত হোৱা নাছিলে, তেতিয়া মনমোহন সিং ডাঙৰীয়াক তেখেতে প্ৰায়ে মনমোহন সিং বুলি কয়, মনমোহন সিং। এতিয়া আমি জানিব বিচাৰিছোঁ যে তেওঁৰ মৌনতা কেতিয়া ভাঙিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেওঁৰ মৌনতা ভাঙি এই 40 গৰাকী CRPF জোৱানৰ বলিদানৰ প্ৰকৃত কাহিনী ভাৰতবৰ্ষৰ মানুহক তেখেতে কেতিয়া ক'ব? তেখেতে কিয় ৰাজ্যপালক চুপ থাকিবলৈ কৈছিলে কেতিয়া ক'ব? দ্বিতীয়তে, আমি এই কথাটোৱে শেষত কৈছোঁ যে সত্যপাল মালিকক যদি গ্ৰেপ্তাৰ কৰে বা গ্ৰেপ্তাৰ কৰিব বিচাৰিছে বা কৰিছে, তেনেকুৱা এটা পদক্ষেপ লৈ আছে, আমি কংগ্ৰেছ দলে ৰাষ্ট্ৰজুৰি ৰাজ্যজুৰি আমাৰ ভাৰতবৰ্ষৰ যিটো আমাৰ অশোক স্তম্ভত লিখা আছে সত্যমেও জয়তে, সত্যপাল মালিক ডাঙৰীয়াৰ ক্ষেত্ৰত আমি অনুভৱ কৰোঁ যে তেখেতে সত্য কথাখিনি উন্মোচিত কৰিছে আৰু সত্যৰ জয় হ'ব, আৰু সত্যক কাৰাৰুদ্ধ কৰিব পাৰিব বিজেপিয়ে, কিন্তু পৰাভূত কৰিব নোৱাৰে। কাৰাৰুদ্ধ কৰিব পাৰিব সত্যক, কিন্তু সত্যক কেতিয়াও কোনো আজিলৈকে পৰাভূত কৰিব পৰা নাই। সত্য কথা কোৱাৰ কাৰণে ভগৱান কৃষ্ণকো দুৰ্যোধনে কাৰাৰুদ্ধ কৰিছিল, কিন্তু পৰাভূত কৰিব নোৱাৰিল। সত্যপাল মালিক ডাঙৰীয়াৰ এই স্থিতিক বিজেপি দলৰ প্ৰকৃত চৰিত্ৰ মুখা ইতিমধ্যে খোল খাইছে, আৰু যেতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰৰ নেতৃবৃন্দই, প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰীয়ে, আৰু এটা কথা অমিত শ্বাহ ডাঙৰীয়াই কৈছে যে ৰাজ্যপালৰ কাৰ্যকাল শেষ হোৱাৰ পাছতহে সত্যপাল মালিক ডাঙৰীয়াৰ বিবেক জাগ্ৰত হৈছে, এইটো ভুল কথা। যেতিয়া ভাৰতবৰ্ষত কৃষক আন্দোলন হৈছিলে, তেতিয়া সত্যপাল মালিক ডাঙৰীয়াই প্ৰধানমন্ত্ৰীক ৰাজহুৱাকৈ সমালোচনা কৰিছিলে, ৰাজ্যপাল হৈ থাকোঁতে সত্যপাল মালিক ডাঙৰীয়াই। দ্বিতীয়তে, দুৰ্নীতি সম্পৰ্কত গোৱাত তেখেতে অভিযোগ দিওঁতে তেখেতক গোৱাৰ পৰা মেঘালয়লৈ ট্ৰেঞ্চফাৰ কৰা হৈছিলে। আজি আৰু এই ঘটনাটোত তেখেতে ইয়াৰ আগতেও বহুবাৰ ৰাজ্যপাল থকা অৱস্থাত তেখেতে আমাৰ গাত দুখ আছে বুলি কথাটো কৈছিলে। গতিকে আমি বিচাৰিছোঁ যে সত্যপাল মালিক ডাঙৰীয়াৰ যিটো 40 গৰাকী শ্বহীদৰ নিজৰ জীৱন বলিদানৰ যিটো প্ৰকৃত কাহিনী, সেইটো ভাৰতবৰ্ষৰ মানুহে চৰকাৰৰ পৰা জানিব লাগিব, আৰু CBIয়ে সেইটো সম্পৰ্কত এনকোৱাৰী কৰিব লাগিব। অন্যথা সকলো বিৰোধী ৰাজনৈতিক দলক লগত লৈ সমগ্ৰ দেশজুৰি কংগ্ৰেছ দলে এই বিষয়টো ৰাইজৰ মাজলৈ নিবৰ কাৰণে ব্যাপক গণ আন্দোলন কৰাৰ কাৰ্যসূচী লৈছোঁ, আৰু 27 তাৰিখে বিয়লি আমি অসমতো এই বিষয়টোৰ ওপৰত
এখন অল অপজিশন পার্টি মিটিং দি পেলায় এই বিষয়ত আমি পরবর্তী সিদ্ধান্ত কি হব আমি ঠিক করবলে পরিকল্পনা করেছি। এইখানে আজি সংবাদ এই প্রেস মিটত মূল কবলগিয়া বক্তব্য। ধন্যবাদ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰ।